বিজেপি দলে কেন্দ্ৰ আৰু ৰাজ্যত শাসন চলাই আছে কেন্দ্ৰত এঘাৰ বছৰ তেওঁলোকৰ চৰকাৰৰ বয়স আৰু অসমতো বিজেপি চৰকাৰৰ বয়স প্ৰায় ন বছৰ এঘাৰ বছৰীয়া কেন্দ্ৰীয় চৰকাৰ আৰু ন বছৰীয়া ৰাজ্যিক বিজেপি চৰকাৰে জনসাধাৰণক অসমবাসীক কি কি প্ৰতিশ্ৰুতি দিছিল আৰু কি কি তেওঁলোকে ৰূপায়ণ কৰিলে তাৰে বৰ্তমান হিচাপ নিকাচ দিয়াৰ সময় চৰকাৰত বহি যদি চৰকাৰেই প্ৰতিবাদ কৰে চৰকাৰৰ বিৰুদ্ধে ো আমি আৰু ক'বলগীয়া একো নাই বিজেপি দলে এতিয়া ৰাইজক হিচাপ দিব লাগে ৰাইজে হিচাপ বিচাৰি আছে তাকেই নকৰি মূল ইছ্যুসমূহ তল পেলাবলৈ তেওঁলোকে সময়ে সময়ে বিতৰ্ক নথকা বিষয়সমূহক লৈ বিতৰ্ক কৰিব খোজে অসমৰ ৰাইজক বিতৰ্কৰ মাজত সোমাই ল'ব বিচাৰে মই বিজেপিৰ নেতাসকলৰ প্ৰতি আৰু চৰকাৰৰ বৰমূৰীয়াসকলৰ প্ৰতি আহ্বান জনাম বানপানী হৈ গ'ল বানপানীত বহু মানুহ ক্ষতিগ্ৰস্ত হ'ল এই বানপানীৰ ক্ষয় ক্ষতি কেনেকৈ পূৰণ কৰিব পাৰি বানপানীৰ ক্ষয় ক্ষতিৰ বুজ লৈ কেনেকৈ সমস্যা সমাধান কৰিব পাৰি মানুহক কেনেকৈ ক্ষয় ক্ষতিৰ বাবে চৰকাৰ মানুহৰ লগত থিয় হ'ব পাৰে তাৰ বিষয়সমূহ তেওঁলোকে পৰ্যালোচনা কৰা দৰকাৰ চাহ বাগানৰ শ্ৰমিকসকলে দীৰ্ঘদিন ধৰি যি আন্দোলন কৰি আছে প্ৰাপ্য মজুৰীৰ কাৰণে আৰু বিজেপি দলে কথা দিয়া মতে তেওঁলোকক মজুৰি দিয়া নাই তাক লৈ সমূহ চাহ বাগিচাত চাহ শ্ৰমিকসকল ক্ষুব্ধ তাৰ সমস্যা কেনেকৈ সমাধান কৰিব পাৰি তাৰ কাৰণে বিজেপি চৰকাৰে বিজেপি দলে কাম কৰিব লাগে তাক লৈ ব্যস্ত হ'ব লাগে তাক লৈ আন্দোলন কৰিব লাগে এতিয়া ৰাজপথত বিজেপিৰ নেতাসকলে চৰকাৰে যদি আন্দোলন কৰে চৰকাৰ কোনে চলাব এতিয়া মই ভাবোঁ যে বিজেপিয়ে জানে ছাব্বিছত তেওঁলোকে বিৰোধীত বহিব লাগিব আৰু বিৰোধী থাকিলেতো জানে আমি যেনেকৈ ৰাইজৰ হকে প্ৰতিবাদ কৰোঁ আমি ৰাইজৰ হকে ধৰ্ণা কৰোঁ ৰাজপথত থাকোঁ বিধানসভাৰ ভিতৰত যেনেকৈ আমি ৰাইজৰ হকে মাত মাতোঁ বিজেপিয়েও ছাব্বিছত বিৰোধী দলত বহাৰ কাৰণে তেওঁলোকে মানসিকভাৱে প্ৰস্তুত হৈছে আৰু বিৰোধী দলত থকাৰ পিছত যেনেকৈ ৰাজপথতো যাব লাগিব বিধানসভাতো যাব লাগিব তাৰে এটা আখৰা তেওঁলোকে কৰি আছে মানে ছাব্বিছত দুহেজাৰ ছাব্বিছত অসমত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ হোৱাটো খাটাং আৰু তাক লৈ আজিৰ তাৰিখত কোনো প্ৰশ্ন নাই কোনো প্ৰশ্ন নকৰে যে চৰকাৰ কংগ্ৰেছৰ নহ'ব নেকি আৰু এই কথা সমগ্ৰ অসমৰ ৰাইজে জানে ইতিমধ্যে আপোনালোকে দেখি আছে শ শ মানুহ হাজাৰ হাজাৰ মানুহ কংগ্ৰেছ দলত যোগদান কৰি আছে এতিয়া বাজপেয়ী ভৱনত আপোনালোকে যোগদানৰ কাৰ্যসূচী কিমান আপোনালোকে বাতৰি পৰিৱেশন কৰে এটা সময়ত কৰিছিল যি সময়ত আমি দুৰ্বল আছিলোঁ এতিয়া আমি সফ সৱল হৈ গৈ আছোঁ আমাৰ শক্তি দিনে দিনে বৃদ্ধি হৈ গৈ আছে এতিয়া আপোনালোকে কংগ্ৰেছত যোগদান কৰি আছে কংগ্ৰেছত যোগদান কৰি আছে কংগ্ৰেছত যোগদান কৰি আছে ৰাজীৱ ভৱনত যোগদান অমুকত যোগদান তমুকত যোগদান এইবিলাকেই বাতৰি কৰি আছে ইয়াৰ অৰ্থ

সমগ্ৰ বিশ্বই যিজন ব্যক্তিক ভাৰতৰ সম্পদ বুলি ভাবে সমগ্ৰ ভাৰতবাসীয়ে যিজনক বৰ্তমান যোগ্য এজন ব্যক্তি বুলি ভাবে আৰু যি ব্যক্তিৰ ওচৰত দেশখনৰ শাসন বাৰ দিয়াৰ সিদ্ধান্ত ইতিমধ্যে দেশবাসীয়ে লৈছে তেনেকুৱা এজন নেতাৰ বিষয়ে এনেকুৱা মন্তব্য দিয়াটো মুঠেই ঠিক নহয় কিন্তু বিজেপিয়েটো ৰাহুল গান্ধীক প্ৰশংসা কেতিয়াও নকৰে ৰাহুল গান্ধীয়ে পৰীক্ষাত এশৰ ভিতৰত এশ পালেই বিজেপিয়ে কেতিয়াবা প্ৰশংসা কৰিব নেকি আমি বিজেপিৰ ফালৰ পৰা ৰাহুল গান্ধীক প্ৰশংসা আমি কেতিয়াও আশা নকৰোঁ দেশৰ জনসাধাৰণে প্ৰশংসা কৰি আছে দেশৰ জনসাধাৰণে ৰাহুল গান্ধী ডাঙৰীয়াক আঁকোৱালি লৈছে আৰু আহি থকা সময়ত দেশৰ প্ৰধানমন্ত্ৰী ৰাহুল গান্ধী ডাঙৰীয়া হ'ব এয়া নিশ্চিত দেশৰ জনগণে ৰায় দিছে চাওক এতিয়াৰ পৰা অসমত উপ নিৰ্বাচনৰ পৰা আৰম্ভ কৰি যিমানেই যি নিৰ্বাচন হ'ব পঞ্চায়ত নিৰ্বাচনেই কওক আন আন নিৰ্বাচনেই হওক সকলোতে বিজেপিৰ লগত আমাৰ খেলা হ'ব আৰু খেলাত বিজেপি পৰাস্ত হ'ব কংগ্ৰেছ জয়যুক্ত হ'ব